সুমি তার্কিক কাণ্ডৰ লগত জড়িত দুজনক আটক। বোকাখাত আৰক্ষী জালত শোভন কুৰ্মী আৰু চন্দন নাথ। বহুৰূপী সুমি আৰু তার্কিকক পলুৱাই পঠিয়াইছিল শোভন আৰু চন্দনে। সুমি আৰু তার্কিক কাণ্ডৰ আন এক নতুন তথ্য পোহৰলৈ আহিছে। সুমি আৰু তার্কিকৰে সম্পৰ্ক ৰক্ষা কৰি চলা বোকাখাতৰ দুই যুৱক আৰক্ষী জালত পৰিছে। বোকাখাতৰ মিলনপুৰৰ চন্দন নাথ আৰু লতাবাৰীৰ শোভন কুৰ্মী, এই দুয়োজনৰ লগত সুমি আৰু তার্কিকৰ আছিল দীৰ্ঘদিনীয়া সম্পৰ্ক। আৰক্ষীৰ নিদ্ৰা হৰণ কৰা সুমি আৰু তার্কিকক পলুৱাই পঠিয়াইছিল শোভন আৰু চন্দনে। চন্দনৰ ককায়েকৰ গাড়ীৰে পলায়ন কৰিছিল সুমি তার্কিকে। AS01P0657 নম্বৰৰ চেভ্ৰলেট বাহনেৰে পলুৱাই পঠিয়াইছিল সুমি তার্কিকক। চন্দনৰ পৰিয়ালৰ ভাষ্য অনুসৰি তেওঁলোকে নজনাকৈয়ে শোভনে সুমি আৰু তার্কিকক যোগান ধৰিছিল চেভ্ৰলেট বাহনখন। ইতিমধ্যে বোকাখাত আৰক্ষীয়ে শোভন আৰু চন্দনক প্ৰেৰণ কৰিছে ডিব্ৰুগড়লৈ। অৱশ্যে এই সন্দৰ্ভত বিতংকৈ ক'বলৈ বিচৰা নাই বোকাখাত আৰক্ষীয়ে। ঘটনা সন্দৰ্ভত মুখ খুলিব বিচৰা নাই সুমি আৰু তার্কিকৰ সহযোগী শোভন আৰু চন্দনেও। বিতৰ্কৰ আৱৰ্তত সোমাই পৰা শোভন জ্যোতি কুৰ্মী আৰু চন্দন নাথক সোমবাৰে গুৱাহাটীলৈ তলব কৰিছিল CID-য়ে। তার্কিক বৰাৰ ফটোগ্ৰাফীৰ দীৰ্ঘদিনৰ সহযোগী আছিল শোভন আৰু চন্দন। এতিয়া প্ৰশ্ন উঠিছে, শোভন জ্যোতি কুৰ্মী আৰু চন্দন নাথৰ পৰা সুমি তার্কিক সন্দৰ্ভত অধিক তথ্য লাভ কৰিবলৈ সক্ষম হ'বনে নহয় অসম আৰক্ষী, নে সুমি আৰু তার্কিকক মষ্ট ৱান্টেড ঘোষণা কৰিয়েই দায়িত্ব সামৰিব নেকি অসমৰ স্মাৰ্ট পুলিচে? বোকাখাতৰ পৰা পপি শইকীয়াৰ ৰিপৰ্ট, প্ৰথম খবৰ।